ৰিং চেৰেমনি, জোৰোণ, ৰিচিপশ্যন, বাৰ্থডে পাৰ্টিত আপোনালোকে এনেধৰণে এটা চিম্পল মেকআপ লুক ক্ৰিয়েট কৰি ধুনীয়া হৈ যাব পাৰিব। তাৰ বাবে আপোনালোকে মোৰ এই ভিডিঅ'টো শেষলৈকে চাব লাগিব স্কিপ নকৰাকৈ। আৰু যদি মোৰ চেনেলত নতুনকৈ ভিজিট কৰিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই মুখখন ক্লিন কৰি ধুই আহিছোঁ আৰু এতিয়ালৈকে মই একো লগোৱা নাই আৰু এতিয়া মই লগাব লৈছোঁ গোলাপ জল আৰু গোলাপ জল কেইটোপালমান মই হাতত উলিয়াই লৈছোঁ আৰু এতিয়া ডেপকৈ মই স্কিনত লগাই ল'লোঁ। নেক্সট প্ৰডাক্টটো মই লৈছোঁ এল'ভেৰা জেল। এল'ভেৰা জেলে আপোনাৰ স্কিনত মইশ্চাৰাইজাৰৰ কামো কৰিব লগতে প্ৰাইমাৰৰ কামো কৰিব। আপোনাৰ স্কিনত থকা অপেন প'ৰ্ছবোৰ লক কৰিব যাতে আপোনাৰ স্কিনৰ ভিতৰত মেকআপবোৰ সোমাই নাযায়। নেক্সট প্ৰডাক্টটো মই লৈছোঁ চুইচ বিউটিৰ কনচিলাৰ পেলেট আৰু ইয়াৰ মই অৰেঞ্জ কেৰেক্টাৰটো ইউজ কৰিম যাতে মোৰ স্কিনত থকা ডাৰ্ক স্পটবোৰ হাইড হয়। নেক্সট প্ৰডাক্টটো মই লৈছোঁ পণ্ডছ BB ক্ৰীম আৰু ফেচেছ কানাডাৰ এটা লাইট ফাউণ্ডেশ্যন আৰু এই দুয়োটাই মই অকণমান উলিয়াই লৈ দুয়োটা মিক্স কৰি ল'ম আৰু মিক্স কৰি লোৱাৰ পিছত মই ফেচত এপ্লাই কৰিম। নেক্সট প্ৰডাক্টটো মই লৈছোঁ এটা কাজল আৰু এই কাজলটো ব্ৰাছডালৰ সহায়ত মই এতিয়া আইব্ৰ' ফিল কৰিম। এতিয়া মই কৰিব লৈছোঁ আই মেকআপ আৰু তাৰ বাবে মই লৈছোঁ ৰিভাৰ্চেল বিউটি কুইজাৰ্টৰ এটা আই শ্বেডো পেলেট আৰু ইয়াৰ মই ব্ৰাউন কালাৰটো লৈ মই ক্ৰিজ লাইনত ধুনীয়াকৈ ক্ৰিজ কৰি লৈছোঁ। দেখিছে মই ধুনীয়াকৈ লাইন ক্ৰিয়েট কৰি লৈছোঁ আৰু আপোনালোকে এনেধৰণে ক্ৰিয়েট কৰি ল'ব ক্ৰিজ লাইনত। মই আৰু এটা আই শ্বেডো পেলেট লৈছোঁ আৰু তাৰ চিমাৰী কালাৰটো মোৰ কাপোৰৰ লগত মিলাকৈ মই ধুনীয়াকৈ মিলাই লৈছোঁ আৰু মিলাই লোৱাৰ পিছত এতিয়া মই ধুনীয়াকৈ চিমাৰী কালাৰটো ইনাৰ কৰ্নাৰৰ পৰা মিডিললৈকে ধুনীয়াকৈ লগাই লৈছোঁ ব্ৰাছৰ সহায়ত। এতিয়া মই কৰিব লৈছোঁ কণ্টুৰ আৰু কণ্টুৰৰ বাবে মই লৈছোঁ NY ক্ৰীমি কণ্টুৰ আৰু ধুনীয়াকৈ মই কণ্টুৰ কৰি লৈছোঁ। ব্লাছাৰৰ বাবে মই ব্যৱহাৰ কৰিছোঁ এটা ক্ৰীমি লিপষ্টিক ৰেড আৰু এইটো লিপষ্টিক মই ধুনীয়াকৈ লগাই লৈছোঁ আৰু এতিয়া মই আঙুলিৰে ধুনীয়াকৈ ব্লেণ্ড কৰিম। দেখিছে কি ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে। এতিয়া মই লৈছোঁ লেকমিৰ আইলাইনাৰ আৰু এতিয়া মই আইলাইনাৰ ধুনীয়াকৈ লগাই ল'ম। এতিয়া মই লগাব লৈছোঁ কাজল আৰু কাজলৰ বাবে মই লৈছোঁ ADSৰ এডাল কাজল আৰু এইডালেৰে মই ধুনীয়াকৈ মোৰ ৱাটাৰ লাইনত ধুনীয়াকৈ ক্ৰিজ কৰি ল'ম। নেক্সট প্ৰডাক্টটো মই লৈছোঁ চুইচ বিউটিৰ মাস্কাৰা আৰু মাস্কাৰাৰে মই ধুনীয়াকৈ মোৰ লেছেছবোৰত ধুনীয়াকৈ লগাই ল'ম। নেক্সট প্ৰডাক্টটো মই লৈছোঁ মেটমি ৰেড লিপষ্টিক আৰু এতিয়া মই লিপষ্টিকটো লগাই লওঁ। লাষ্ট প্ৰডাক্টটো হৈছে হাইলাইটাৰ আৰু আমাৰ ফেচৰ যিখিনি হাই পাৰ্ট আছে সেই পাৰ্টখিনিত মই এনেধৰণে হাইলাইটাৰটো লগাই ল'ম।
এয়া পাৰফেক্ট লুকটো ৰেডি হৈ গ'ল। কেনেকুৱা পালে কমেণ্ট কৰিব নাপাহৰিব।